আপোনালোক সকলোকে মই মোৰ চেনেলটোলৈ পুনৰ স্বাগতম জনাইছোঁ। এতিয়া মই গা চা ধুই মেলি আজৰি হৈ গ'লোঁ, আপোনালোকে দেখিলে এতিয়া সময় হ'ল বাৰু। আজি আচলতে মনটো অলপমান হেমেকিও আছে আৰু অলপমান এক্সাইটেডো হৈ আছোঁ। আমাৰ পৰীক্ষাবোৰ যিহেতু পালেহিয়েই, আপোনালোকক মই জনাইছোঁ আগতে, তো সেইবাবে মই আজি যাবগৈ লৈছোঁ ঘৰৰ পৰা। ৰুমলৈ যাম, বৰ বেছি দূৰ নহয় বাৰু, কেৱল আমাৰ চৰাইদেউ ডিষ্ট্ৰিক্টৰ পৰা শিৱসাগৰ ডিষ্ট্ৰিক্টলৈ যাম। বাকী এতিয়া পৰীক্ষাও যিহেতু আমাৰ ছেচনেল নহয় ফাইনেল এক্সাম, সেইবাবে ভিডিঅ'বোৰ আহিবলৈ অলপমান পলম হ'ব। চিন্তা নকৰিব, মই যদি মাজতে গেপ পাওঁ তেতিয়া আপোনালোকৰ বাবে ভিডিঅ' কিছুমান ব্লগ দিম বাৰু, কিন্তু অলপ হেৰেঙা হ'ব আৰু, আপোনালোকে অলপমান লেট লেটকৈ মোৰ ভিডিঅ'বোৰ পাই থাকিব বাৰু। এতিয়া আমাৰ বাকীখিনি কাম কৰি আজিৰ হৈ গ'ল, পেকিং চেকিং যোৱাকালিয়ে কৰি থৈ দিছোঁ আৰু। এতিয়া জাষ্ট আমি ওলাব লাগে আৰু যাব লাগে, নহ'লে সময়টো বেছি দেৰি হৈ যাব, আকৌ কাৰ্ফিউ যদি লাগি যায় তেতিয়া দিগদাৰ হ'ব ঘূৰি আহিবলৈ। লগত মোৰ মা যাব বাৰু, গতিকে ঠিক আছে এতিয়া ওলাই আহোঁগৈ, তাৰপিছত আপোনালোকক পুনৰ লগ পাই আছোঁ। এতিয়া ওলাই মেলি আহি গ'লোঁ, এতিয়া প্ৰায় 1 বাজি গৈছে আৰু, দেৰিয়ে হৈছে যাবলৈ, সেইটো কাৰণে গাড়ীখন আহি গ'ল আৰু। এতিয়া বস্তুখিনি বাহিৰত উলিয়াই লওঁ, তাৰপিছত যাওঁ। এতিয়া ঘৰৰ পৰা ওলাই আহিলোঁ আৰু আপোনালোকক ঘৰৰ পৰা ওলোৱাটো নেদেখালোঁ আৰু। বাকী এতিয়া ষ্টাৰ্ট দিছোঁ, চুকাফা পাৰ হ'লোঁ। চুকাফা পাৰ হোৱাৰ পিছত এঙেৰা তিনিআলি পাৰ হৈয়ে এই আছোঁ, কেনেদৰে হাঁহ পেডাল পাৰ হৈছে, সেইবাবে গাড়ীখন ৰখাই দিলে আৰু। এতিয়া টেঙাপুখুৰী থানামুখ পাৰ হ'লোঁ। শিলাহাকো আৰু শিলাহাকো পাৰ হৈয়ে গড়মূৰ। গড়মূৰ হৈছে চৰাইদেউ জিলাৰ সেই সীমা, ইয়াৰ পৰা এতিয়া শিৱসাগৰ জিলা আৰম্ভ হৈছে। গড়মূৰ পাৰ হৈয়ে শিমলুগুৰি, এই শিমলুগুৰি ৰেল ক্ৰছিং পাৰ হ'লোঁ। এতিয়া শিমলুগুৰি তলমান্দি ৰখি মোৰ লগৰ এজনীৰ ঘৰত সোমাইছিলোঁ, তাতে এই ভাটৌ পোৱালি দুটি দেখিলোঁ। লগৰজনী ঘৰৰ পৰা ওলাই শিমলুগুৰি দুটামান বজাৰ কৰিবলগীয়া আছিল, কৰি ল'লোঁ। এতিয়া শিমলুগুৰি টাউন পাৰ হৈছোঁ আৰু।
বালিখাত তিনিআলি পাইছো বালিখাত পালোহি যেতিয়া নাজিরাও পালোহি বুলিয়ে ধৰিব পাৰি আৰু বেছি দূৰ নাই ইয়া নাজিরা দলং নাজিরালৈ স্বাগত এয়া দেখিবলৈ পাইছে সাউলং সুকাফাৰ বৃহৎ প্ৰতিমূৰ্তি এতিয়া নাজিরা টাউন সোমাইছো আৰু এইখন ব্ৰহ্মপুত্ৰ হোটেল নাজিরা টাউনৰ পৰা কলেজ তিনিআলিলৈ বেছি দূৰ নহয় এতিয়া কলেজ তিনিআলি পাম আৰু এয়া কলেজ তিনিআলি পালোহি এতিয়া হাতীহৰকা দলং পাম হাতীহৰকা দলং বুলি কিয় কয় ভালদৰে নাজানো বাৰু হয়তো আগতে হাতী হৰকিছিল সেইবাবে হাতীহৰকা দলং নাম পালে এইখন হাতীহৰকা দলং ৰুম পালোহি ৰুমটো এতিয়া ঠিক কৰি আছো আৰু সেইটো কাৰণে ভালকৈ আপোনালোকক ৰুমটো নাই দেখুওৱা চিজিল কৰি লওঁ মানে বহুত দিনৰ পিছত ৰুমলৈ আহিছোঁ যিহেতু সেইটো কাৰণে একো থান লগা নাই আৰু তো ৰুমটো ভালকৈ ছেট কৰি লওঁ তাৰপিছত পুনৰ লগ পাই আছোঁ এতিয়া বেয়া লগা টাইপ মা যায়গৈ মা যায়গৈ আৰু এইটো অলপ বেয়া লগা টাইম হয় আৰু মা গুচি গ'ল আৰু এতিয়া অকণমান মনটো বেয়া লাগিছে কিন্তু একো নাই মোৰ লগৰকেইজনীও আছে সিহঁতি সিহঁতৰ মা দেউতাৰ ঘৰ এৰি পিনেই আছে ইয়াত চলি যাব আৰু বাকী এতিয়াও কাম শেষ হোৱা নাই আমি পাকঘৰটো এতিয়া ঠিক কৰিবলৈ লৈছোঁ পাকঘৰটো ঠিক চিক কৰি লওঁ তাৰপিছত আকৌ লগ পাই আছোঁ ফাইনেলি এতিয়া ৰুম চুম ঠিক ঠাক কৰিলোঁ আৰু বহুত দেৰি হৈ গ'ল আৰু এইবোৰ ঠিক ঠাক কৰোঁতে মেলোঁতে তাৰপিছতে গা পা ধুই মেলি আজৰি হৈ চাহ খাই এই জাষ্ট বহিছোঁ আৰু ফেনৰ তলত লগতে সময়টো বহুত দেৰি হৈ গ'ল যিহেতু ভাতৰ কাৰণে প্ৰস্তুতি চলাবলৈ হ'লেই তো সেইটো কাৰণে মই পাচলি কাটিছোঁ বাকী লগৰ ছোৱালীকেইজনীয়ে ভাত চাত পাতিছে আৰু বাকী আজি খানাটো একেবাৰে চিম্পল হ'ব যিহেতু প্ৰথম দিন ভাগৰো লাগিছে গোটেই দিনটোৰ আৰু ভাতো খোৱা খেলি মেলি ৰাতিপুৱাই যি অলপ খাইছিলোঁ সেয়াই আৰু বাকী ৰুমটো ঠিক কৰি থাকোঁতে সৰু কিবা এটা খাইছিলোঁ আৰু তাৰপিছত একো খোৱা নাই আৰু অলপ আগত এতিয়া চাহ খাই উঠিছোঁ এতিয়া ভাত বনাম আৰু লাহেকৈ মই এতিয়া শাক পাচলি যিহেতু কাটিছোঁৱেই বাকী আজি ৰাতি নিৰামিষেই হ'ব নিৰামিষৰ চব্জি দুখন হ'ব এখন সৰু বেঙেনা আৰু জলকীয়া ভাজি বনাম তাৰপিছতে এখন দালি হ'ব আৰু ইখন চব্জি কুন্দুলি আলু বনাম সিমানেই আৰু চিম্পুলকৈ খাই থৈ দিম বাকী ভালকৈ পিছে পৰে খাম বাৰু মোৰতো নিৰামিষে বাৰু সদায় কিন্তু লগৰকেইজনীয়ে আমি খাব কি কেনেকৈ কি বনাই মই আপোনালোকক দেখাম বাৰু খালি আগতেও কৈছোঁ মই যে মোৰ ব্লগবোৰ এতিয়া হেৰেঙা হ'ব লাহেকৈ কাৰণ মোৰ পৰীক্ষা আহি আছে পঢ়িব লাগে মাজে সময়ে কিবাকিবি ব্লগ দিম বাৰু আপোনালোকলৈ কিন্তু আজি ভাবিছোঁ ইয়াতে এণ্ড কৰি দিওঁ ভিডিঅ'টো বৰ বেছি দীঘল নকৰোঁ আৰু বাকী আপোনালোকৰ যদি আজি ভিডিঅ'টো ভাল লাগিলে তেতিয়াহ'লে প্লিজ লাইক কৰিব কাৰণ আহোঁতে মেলোঁতে বহুত মানে খকা খুন্দা হ'ল সেইবাবে ভালকৈ আপোনালোকক একো দেখাবও নোৱাৰিলোঁ তেনেকৈ আজিৰ ব্লগটোত তথাপিও চেষ্টা কৰিলোঁ তেতিয়াহ'লে লাইকটো কৰিব যদিহে আপোনালোকে ভাল পালে বাকী ৰুমটো কেনেকৈ ঠিক ঠাক কৰিলোঁ কি কৰিলোঁ সেইবিলাক আপোনালোকক বেলেগ এদিন দেখাম বাৰু গতিকে আজিলৈ আহোঁ আপোনালোকক লগ পাম পুনৰ নতুন এটা ভিডিঅ'ত